যোৱা নিশা চুৰ হ'ল ইয়াতে দানপাত্ৰটো, মেইন দানপাত্ৰটো আমাৰ ইয়াতে। এইটো হৈছে আপোনাৰ শ্ৰী শ্ৰী শিৱ মন্দিৰ হাতখলা। ইয়াতে চুৰ হৈয়ে থাকে প্ৰায় আজি ছয় সাত দিন, চুৰ মানে লৈয়ে গ'ল সাতবাৰ, বহুত বস্তু লৈ গৈছে। তাৰপাছত আমি ভাবিলোঁ বোলো এনেকৈতো চুৰটো লৈ যাই আছে বস্তুটো, গতিকে আমি চিচি কেমেৰাৰ ব্যৱস্থা কৰা যাওক। গতিকে চিচি কেমেৰা আমি আনিলোঁ। অনাৰ পিছত যোৱা নিশা ধৰি লওক বাৰটাৰ পিছত মানে ভিডিঅ' ফুটেজ পোৱা গৈছে চিচি কেমেৰাত। গতিকে আমাৰ প্ৰশাসনলৈ এটাই অনুৰোধ, অতি সোনকালে আমাৰ এই গৰৱালী শিৱ মন্দিৰৰ চুৰটো প্ৰয়ত্ন কৰি দিলে আমি অতি আনন্দ হ'ম।